নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক সকলোকে মৰম যাচি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। মই আজি তোমালোকৰ গণিত পেজ নম্বৰ 82 তৃতীয় শ্ৰেণীৰ পেজ নম্বৰ 82 এই পেজটোত থকা অংক দুটা সমাধান কৰিম। গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা। আমি আগৰ ভিডিঅ'ত 5 নং পাঠৰ বাকী অংকখিনি তোমালোকৰ লগত আলোচনা কৰিছোঁ। নিশ্চয় তোমালোকে বুজি পাইছা। এতিয়া আমি এই পাঠটো এই পৃষ্ঠাটোৰ অংকখিনি আলোচনা কৰিম। প্ৰথমতে চোৱা, ইয়াতে দিছে অনুৱে এটা সমস্যা সৃষ্টি কৰিছে। কি? যে এখন বিদ্যালয়ৰ বাগিচাত 30টা আম গছৰ পুলি আৰু 20টা লিচু গছৰ পুলি ৰুলে। আম গছৰ পুলি 30টা, লিচু গছৰ পুলি 20টা। মনত ৰাখোৱা, সমস্যাটো কবিৰে তলত দিয়া ধৰণে লিখিলে। আকৌ কবিৰ নামৰ ল'ৰাটোৱে কেনেকৈ লিখিছে? বিদ্যালয়ৰ বাগিচাত আম গছৰ পুলি 30টা আৰু লিচু গছৰ পুলি 20টা। উল্টাই পুল্টাই, মানে তাই কৈছিলে 30টা আম গছৰ পুলি, ই কৈছে আম গছৰ পুলি 30টা। একেখিনি কথা। আম গছৰ পুলিটো তাই পিছত লিখিছে আৰু কবিৰে আগত লিখিছে। এটা লিখিছে 30টা আম গছৰ পুলি, এটা লিখিছে আম গছৰ পুলি 30টা। কথাখিনি একেটাই, নহয় জানো? এতিয়া আমি কি কৰিম? মুঠতে বিদ্যালয়ত কিমানটা পুলি ৰুলে। মুঠতে বুলি ক'লে আচলতে আমি বুজি পাব লাগে, যোগ কৰিব লাগে, নহয় জানো? এতিয়া কি ৰুইছিল? এতিয়া আমি মুঠ উলিয়াব যাওঁতে আমি কি কৰিব লাগিব? কি ৰুইছিল সিহঁতে, আমি সেই বস্তুখিনি জানিব লাগিব ন। এতিয়া কি আছিলে? কি আছিলে? আম গছৰ পুলি। আমি সমস্যাটো ইয়াতে লিখা নাই, ইয়াতে আছে যিহেতু আমি লিখিম আম গছৰ পুলি ৰুলে। এতিয়া কিমানটা? 30টা। আকৌ লিচু গছৰ পুলি। লিচু গছৰ পুলি আমি কমা দি যাওঁ। কিমানটা? 20টা। এতিয়া আমি এনেকৈ আঁচ দি দিম। এতেকে মুঠ পুলি ৰুলে। এতিয়া মুঠ কিমান পুলি ৰুলে আমি গম পাবলৈ হ'লে এই দুটা আমি যোগ কৰিব লাগিব। তো যোগ কৰিব যাওঁ। 0 0 0 3 আৰু 2 5, নহয় জানো? এয়া 3 1 2 3, তাৰপিছতে 2 1 2। এতিয়া লগাই দিয়া 1 2 3 4 5, এইটো 5, মানে 50টা পুলি ৰুলে। উত্তৰ বিদ্যালয়খনত মুঠ 50টা পুলি ৰুলে। বিদ্যালয়খনত বা বিদ্যালয়ৰ বাগিচাত মুঠ 50টা পুলি ৰুলে। এই ধৰণে তোমালোকে লিখিবলৈ পাৰা। এতিয়া নিশ্চয় অংকটো বুজি পাইছা। এতিয়া আমি পৰৱৰ্তী অংকটোলৈ যাওঁ। পিছৰ অংকটোত চোৱা, কি কৈছে? তলত দিয়া কথাখিনি পঢ়ি তুমি নিজে সমস্যা সৃষ্টি কৰা। এতিয়া কি কৈছে? অমলৰ ঘৰৰ
ফলৰ বাগিচাৰ পৰা ভাটৌৱে 14টা কৰ্দৈ আৰু 12টা মধুৰিআম খালে। এতিয়া এইটো সমস্যাটো আমি এনেকৈ লিখিব লাগিব, সুধিব লাগিব যে ভাটৌৱে কৰ্দৈ আৰু মধুৰিআম মুঠতে কিমান খালে। আমি সেই ধৰণে অংকটো কৰিব লাগিব। এতিয়া কি কৰ্দৈ আৰু মধুৰিআম কিমানটা খালে। এতিয়া ভাটৌটোৱে কৰ্দৈ আৰু মধুৰিআম কিমান খালে সেইটো ন। এতিয়া ভাটৌটোৱে কৰ্দৈ খালে সমান 14টা। তাৰপিছত ভাটৌটোৱে মধুৰিআম খালে কেইটা 12টা। এতিয়া ভাটৌটোৱে মুঠ ফল খালে, এতিয়া সমান চিন এইটো যোগ, এতিয়া যোগ কৰা এককৰ ঘৰকেইটা যোগ কৰা। প্ৰথমতে 4টা আৰু 2টা 6টা, 1 2 3 4 আৰু 1 2 যোগ কৰি দিয়া। এইটো 4 আছে 5 6, 6 বহাই দিয়া। তাৰপিছত 1 আৰু 1 মিলি 2 মানে 26টা। ভাটৌটোৱে কেইটা ফল খালে, 26টা ফল খালে। উত্তৰ ভাটৌটোৱে 26টা ফল খালে। এইটো হ'ল পিছৰ সমস্যাটো। নিশ্চয় তোমালোকে এই দুইটা সমস্যা বুজি পালা। পৰৱৰ্তী ভিডিঅ'ত মই পাঠ নং 6 দৈৰ্ঘ্য এই পাঠটোৰ তোমালোকৰ লগত অংকখিনি আলোচনা কৰিম। গতিকে মোৰ ভিডিঅ'সমূহ তোমালোকে নিয়াৰিকৈ চাই থাকিবা। আৰু চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অল অপশ্যনত বেল আইকনত ক্লিক কৰি অল অপশ্যনত প্ৰেছ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।